এগৰাকী সাহসী যুৱতী মনত দুৰ্বাৰ হেঁপাহ কিবা এটা কৰাৰ কিন্তু আৰ্থিক দুৰ্বলতাই চিন্তিত কৰিছে যুৱতীগৰাকীক সেয়েহে ৰাজপথলৈ সাহসেৰে ওলাই আহিছে এইগৰাকী যুৱতী চলাইছে ই ৰিক্সা উপাৰ্জনমুখী এক নতুন যাত্ৰা আৰম্ভ কৰিছে এই যুৱতীগৰাকীয়ে চাওক সেই দৃশ্য যুৱতীগৰাকীৰ নাম অদিতি দাস ঘৰ গহপুৰৰ মাগনিত অদিতি বৰ্তমান গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ স্নাতকৰ থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰী প্ৰতিদিনে অদিতিয়ে পুৱা 7 বজাৰ পৰা সন্ধ্যা 6 বজালৈকে ই ৰিক্সা চলায় দিনটোৰ উপাৰ্জন 500 পৰা 600 টকা কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও অদিতিৰ ৰিক্সাতেই প্ৰতিদিনে অহা যোৱা কৰে শুনক কলেজৰ ছাত্ৰীসকলে কি ক'লে অদিতিৰ কথা আমি সদায় বাৰ লগতে অহা যোৱা কৰোঁ তাৰপিছত বাৰ মানে যিহেতু মাক দেউতা মানে দেউতাকে হেৰি নকৰে চ' আমি সদায় বাৰ লগতে অহা যোৱা কৰোঁ টমটম চলোৱাৰ পৰা আমি ভাল পাইছোঁ গাঁৱৰ সকলোৱে উৎসাহ দিছে আৰু মানে চবেই ভাল পাইছে টমটমখন চলোৱাৰ পৰা গহপুৰ মহকুমাৰ এই প্ৰথম বায়ে অদিতি দাসে চলাইছে প্ৰথম টমটম নাই নাই দেখা বৰ্তমান যুগৰ লগত খাপ খাই তেখেতে চাকৰি বা হেৰিলৈ অপেক্ষা কৰি থকা নাই নিজেই নিজৰ মানে ইনকামটো উলিয়াই লৈছে ঘৰখন তেওঁৱে চলায় পৰিয়ালটো তেওঁৱে চলাই আছে এতিয়া কাম ল'ৰাই কৰিব লাগিছিলে সেইটো কাম তেওঁ যিহেতু তেওঁলোকৰ ঘৰত ল'ৰা নাই কোনো তেওঁৱে ডাঙৰ ছোৱালী তেওঁৱে চলাই আছে সকলো সি যেতিয়া স্কুললৈ বা স্কুললৈ অহা যোৱা কৰোঁ তেতিয়া বাৰ লগত গ'লে মানে নিজকে কিবা ছেফটিত থকা নিচিনা লাগে আৰু বায়ে বহুত ধুনীয়াকৈ চলায় গহপুৰত পোনপ্ৰথমবাৰৰ বাবে এগৰাকী যুৱতীয়ে ই ৰিক্সা চলোৱাৰ দৃশ্য প্ৰত্যক্ষ কৰিছে সকলোৱে সেয়ে একাংশ লোকৰ সমালোচনাৰো পাত্ৰ হৈছে অদিতি তথাপিও কিন্তু হতাশ হোৱা নাই অদিতি কৰ্মত কোনো সৰু বৰ নাই গতিকে অদিতিয়ে কি ক'লে শুনক মোৰ নামটো অদিতি দাস আৰু মোৰ ঘৰ মাগনিত মই টমটম চলাই বৰ্তমান ঘৰখন চলাই আছোঁ মই বৰ্তমান পঢ়ি আছোঁ বি এ থাৰ্ড ছেমিষ্টাৰ আৰু মোৰ টমটম চলোৱা কিছুদিন হ'ল আৰু ঘৰৰ অৱস্থা পাতি ইমান ভাল নহয় দেউতা নাই আৰু তেতিয়াৰ পৰা মায়ে পঢ়াই শুনাই ডাঙৰ দীঘল কৰিছিলে মোৰ তলৰ ভণ্টী এজনী আছে সৰুৰ পৰা ডাঙৰ দীঘল কৰিলে এতিয়া মায়ে কাপোৰ চলাই চিলাই পিনে খুৱাইছিলে এতিয়া মা মানে বয়সস্থ হৈ আহিছে আৰু ঘৰখন চলাবলৈ অসুবিধা হৈ আহিছে কাৰণে মই টমটম চলাব লগা হৈছে মই গহপুৰ চৰদা মহাবিদ্যালয়ৰ থাৰ্ড ছেমিষ্টাৰত পঢ়ি আছোঁ ডেইলি মানে মই 7:30 বজাত ওলাই আহোঁ মই স্কুলীয়া ভাড়া লৈছোঁ মাহিলী ছিষ্টেম সিহঁতক 8 বজাত থ'বহি লাগে আৰু আবেলি 2 বজাত আকৌ লৈ যাব লাগে মই সাহসেৰে টমটম চলাবলৈ ওলাই আহিছোঁ আৰু মই ৰাতিপুৱা 7 বজাৰ পৰা আবেলি মানে সন্ধিয়া সময়ত 6 বজালৈ টমটম চলাওঁ আৰু সন্ধিয়া 6 বজা হ'লে মই ঘৰ গুচি যাওঁ মানে সন্ধিয়া নোহোৱাৰ আগতে ভৱিষ্যতে এগৰাকী আৰক্ষী হোৱাৰ মন পুহি ৰখা অদিতিয়ে সমালোচনাক একাষৰীয়া কৰি ৰাজপথত সৎসাহসেৰে চলাইছে জীৱন সংগ্ৰাম বহুতে অদিতিৰ এই কৰ্মক প্ৰশংসা কৰাৰ লগতে সাহসো দিছে আমিও এই যুৱতীগৰাকীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো গহপুৰৰ পৰা সমীৰণ বৰা অসম লাইভ 24